আগস্টৰ পৰা গেৰুকামুখত হ'ব বিদ্যুৎ উৎপাদন লোৱাৰ সুবানশ্ৰী কা প্ৰগ্ৰেছ আচ্ছা হ'ব আগলে সাল আগস্ট মহিনে তক উসকা 500 মেগাৱাট শায়দ ইয়ে লোকাৰ্পণ হ' যায় উসে ফিৰ অৰ বিজুলী উপলব্ধতা বঢ়েগি পাৱাৰ কষ্ট মে বি কুছ কমি আয়েগি শুকুৰবাৰে গুৱাহাটীত এই মন্তব্য আছিল কেন্দ্ৰীয় শক্তি মন্ত্ৰী আৰ কে সিঙৰ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ মন্তব্যৰ পিছতে জাঙৰ খাই উঠিছে অসমৰ জাতীয় দল সংগঠন শক্তিমন্ত্ৰী আৰ কে সিঙৰ মন্তব্যৰ বিৰোধিতা কৰি তীব্ৰ প্ৰতিক্ৰিয়া সৰ্ব অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ নাথৰ সকলো কথাই হঠকাৰী সিদ্ধান্ত ছাত্ৰ সন্থাই স্পষ্টকৈ কৈছো যে বলপূৰ্বক জোৰপূৰ্বক কোনো এটা কাম কৰিবলৈ গ'লে ইয়াৰ পৰিণাম কিন্তু ভয়াৱহ হ'ব সংগঠনটোৰ দাবী নদী বান্ধৰ ভয়ানক প্ৰভাৱ পৰিব নামনি অঞ্চলত ধ্বংস হৈ যাব মাজুলী অসমৰ মানুহৰ মনত আঘাত দি কেন্দ্ৰীয় চৰকাৰে যদি জোৰপূৰ্বক বলপূৰ্বক যদি এই কাম কৰিব খোজে তেতিয়াহ'লে কিন্তু ইয়াৰ পৰিণাম ঠিক নহ'ব ছাত্ৰ সন্থাৰ স্পষ্ট কথা 2000 মেগাৱাট উৎপাদন কৰিব খোজা এই নামনি সোৱণশিৰি জল বিদ্যুৎ প্ৰকল্পই নামনিত সাংঘাতিক প্ৰভাৱ পেলাব আমাৰ মাজুলী হয়তো নিশ্চিন্ন হৈ যাব আছুৰ কেন্দ্ৰীয় নেতাগৰাকীৰ বাদেও লক্ষীমপুৰত বিক্ষোভ কাৰ্যসূচী ছাত্ৰ সংগঠনটোৰ বিক্ষোভ এ জে ৱাই চি পি অসমীয়া যুৱ মঞ্চৰ এন এইচ পি চি হাই হাই ধ্বনিৰে শনিবাৰে উত্তাল লখিমপুৰৰ ৰাজপথ বিক্ষোভকাৰীয়ে দাহ কৰিলে প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ পুতলিকা জীৱনৰ সম্পত্তি শুনিছোঁ যে নোহোৱা পৰ্যন্ত আমাৰ এই আন্দোলন চলি থাকিব দৌৰ কৰিলে আমি মৰি যাম কিন্তু এন এছ পি চি হ'ব নিদিওঁ আমাৰ এই নামনিমীয়া ৰাইজত যে কোনো কথা চিন্তা কৰা নাই সেইটো প্ৰতিফলিত হৈছে তেখেতসকলৰ ভাষাত জীৱন আৰু সম্পত্তি নিৰাপত্তা নিশ্চিত নোহোৱা পৰ্যন্ত তেওঁলোকে নামনি সমগ্ৰ জলবিদ্যুৎ প্ৰকল্পৰ পৰা বিদ্যুৎ উৎপাদনৰ কাম বন্ধ কৰিব লাগে কেন্দ্ৰীয় মন্ত্ৰীৰ ঘোষণাক অসম ধ্বংসৰ আখৰা আখ্যা বিধায়ক অখিল গগৈ 6-7 ডিচেম্বৰত হ'ব ৰাইজৰ দলৰ কাৰ্যনিৰ্বাহক সভা এই সভাত আলোচিত হ'ব বৃহৎ নদী বান্ধ প্ৰসংগ কিন্তু আমি প্ৰত্যেকজন অসমীয়াই বুজা দৰকাৰ যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প যদি হয় ধেমাজি লখিমপুৰ আৰু মাজুলী ধ্বংসটো হ'বই লগতে এই প্ৰকল্প নিৰ্মাণ কৰিব পাৰিলে অৰুণাচলৰ আনবিলাক প্ৰকল্পও আৰম্ভ হ'ব আৰু 148টা প্ৰকল্প যদি অৰুণাচল প্ৰদেশত হ'বলৈ হয় তেতিয়াহ'লে অসম কেতিয়াও বাচিব নোৱাৰিব শিৱসাগৰত আৰ কে সিঙৰ ঘোষণাত প্ৰতিক্ৰিয়া একদম চৰেচৰী শাসনে অসম অসমখনক কেৱল অৰ্থনৈতিক উপনিৱেশ হিচাপে গঢ়ি তোলাৰ কাৰণে চেষ্টা কৰিছে কেন্দ্ৰত বহি থকা দুজনমান ব্যক্তিৰ হাতত আমি অসমীয়া জাতিটো ধ্বংস হ'বলৈ আমি এৰি দিব নোৱাৰোঁ 2014 চনৰ পৰাই চৰকাৰখনে 7টা বছৰ মানুহ অসম আৰু অসমীয়া ৰাইজক চৰম প্ৰতাৰণা কৰিলে আৰু বিশ্বাসঘাতক কৰিলে আৰু এতিয়া পুনৰবাৰ নদী বান্ধৰ জৰিয়তে এই চৰকাৰখনে সম্পূৰ্ণৰূপে অসমীয়া জাতিটো ধ্বংস কৰিব বিচাৰিছে যিদৰে গণ আন্দোলন হৈছিলে নদী বান্ধৰ নামত উত্তৰপৰীয়া ৰাইজে সেই মৃত্যু উপত্যকালৈ পৰিণত কৰিব খোজা উত্তৰ অসমৰ মিহি পলসক মৰুভূমিলৈ পৰিণত কৰিবলৈ কেতিয়াও আমি সংগঠনবিলাকে নিদিওঁ উল্লেখযোগ্য যে সোৱণশিৰি নদী বান্ধৰ বিৰুদ্ধে 1 দশকৰো অধিক কাল ধৰি প্ৰতিবাদ অব্যাহত আছে অসমত ৰাজ্যখনৰ জাতীয় দল সংগঠনৰ প্ৰতিবাদৰ মাজত নদী বান্ধটোৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ কৰিছে এন এইচ পি চিয়ে তাৰ মাজতে শুকুৰবাৰে দল সংগঠনৰ প্ৰতিবাদক উপেক্ষা কৰি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কৰা ঘোষণাই বহন কৰিছে বিশেষ তাৎপৰ্য ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ